বিটিআরত এবাৰ কাৰ্যত যুদ্ধ লাগিছে। 17 বছৰ ধৰি বিটিআর শাসনকাৰী আছিল হাগ্ৰামা মহিলাৰ নেতৃত্বাধীন বিপিএফ। প্ৰথমবাৰৰ বাবে বিপিএফ প্ৰত্যাহ্বানৰ সন্মুখীন হৈছে। পূৰ্বে যেতিয়া নিৰ্বাচনী যুদ্ধত বিপিএফ অৱতীৰ্ণ হৈছিল সেই সময়ত তেওঁলোকৰ মিত্ৰগোট আছিল কংগ্ৰেছ। এবার তেওঁলোকৰ মিত্রগুট বিজেপি, কিন্তু বিজেপির স্থিতি সম্পূর্ণ সুকিয়া। বিজেপিয়ে এতিয়া হাগ্রামা মহিলাৰ লগত থকার পরিবর্তে প্রমোদ বড়োর লগত আছে। এনে অবস্থাত প্রত্যাহ্বানৰ সন্মুখীন হৈছে হাগ্রামা মহিলাই। হাগ্রামা মহিলাৰ নেতৃত্বাধীন বিপিএফৰ নির্বাচনী প্রতীক চিহ্ন হৈছে নাঙল। ইয়ার বিপরীতে প্রমোদ বড়োর ইউপিপিএলৰ প্রতীক চিহ্ন হৈছে ট্রেক্টর। অর্থাৎ দুইটা দলের প্রতীক চিহ্ন খেতিপথার সঙ্গে জড়িত। এনে অবস্থাত প্রশ্ন হয়, এইবারের নির্বাচনত নাঙল জিকিব না ট্রেক্টর? বিপিএফ বহুত ভোট দিল, তিনবার ভোট দিল, আর ভোট দিয়ার পিছতো আমার সমস্যাবিলাক সমাধান হওয়া নাই। সেকারণে মই যোৱাকালি এজনক কৈছো যে বিপিএফ চালে তিনিবার, বিজেপিক চাও মাত্র একবার। এবার এই দৃশ্য মন্ত্র উদালগুড়িত এইদরে রাজপথলে উলাইছে হিমন্ত বিশ্ব শর্মা। আসলতে বিটিআরর নির্বাচনক প্রত্যাহ্বান হিসাবে গ্রহণ করেছে হিমন্ত বিশ্ব শর্মায়। হেলিকপ্টার যোগে ইটোর পর সিটো সমষ্টিলৈ গতি করেছে হিমন্ত বিশ্ব শর্মায়। মাঝে মাঝে এইদরে রেলি উলিয়াইছে, উদ্দেশ্য যিকোনো প্রকারে হাগ্রামা মহিলাক এবার প্রতিহত করব। বিটিআরর নির্বাচনত হিমন্ত বিশ্বই ইউপিপিএলৰ বাবে আজমলৰ ভূমিকা লৈছে নেকি? বিগত নির্বাচনত বিভিন্ন সমষ্টিত আজমলে পার্টি থিয় করায় বিপদত পেলায় কংগ্রেসক। এইবার বিটিআরত বিজেপির হয়ে একে ভূমিকা গ্রহণ করে হাগ্রামাক শেষ করব বিচারিছে নেকি? বিগত বিধানসভা নির্বাচন সময় আমি প্রত্যক্ষ করেছিল বিভিন্ন সমষ্টিত আজমলে নিজের পার্টি থিয় করায়। সেইবোৰ সমষ্টিত সংখ্যালঘুর ভোট বিভাজিত হয়, যার ফলত বিপদত পড়ে কংগ্রেস। এইবার বিটিআরর নির্বাচনত হিমন্ত বিশ্ব শর্মায় কার্যত আজমলের ভূমিকা পালন করেছে। বিটিআরর নির্বাচনত বড় জনসাধারণের মাজত ব্যাপক সমাধার পাইছে ইউপিপিএলে। ইয়ার বিপরীতে অনাবরুর ব্যাপক সমর্থন হাগ্রামা মহিলাই। এতিয়া অনাবরুর ভোট ভাঙিবলৈ তৎপর হয়ে পড়ছে হিমন্ত বিশ্ব শর্মা। বিজেপি পার্টির হয়ে নির্বাচনী প্রচার চলাই হাগ্রামাক বিপদত পেলাইছে হিমন্ত। হিমন্ত বিশ্ব শর্মায় ভালদরে জানে বড় ভোটর গরিষ্ঠ সংখ্যক ভোট ইউপিপিএলের হাত লৈ যাব। ইয়ার বিপরীতে বিগত সময়সাল হাগ্রামা মহিলাই বিজয়ী হয়ে আছিল অনাবরুর ভোটর জড়িয়ে। এতিয়া হিমন্ত বিশ্বর লক্ষ্য এই অনাবরুর ভোট বিভাজিত করব। অনাবরুর ভোট বিভাজিত হওয়ার লগে লগে বড়োর ভোট ইউপিপিএলের সপক্ষে গলেই ইউপিপিএলে বিটিআর দখল করব পারিব। অর্থাৎ বিগত নির্বাচন সময় আজমলে যে ভূমিকা পালন করেছিল এইবার বিটিআরর নির্বাচনের একই ভূমিকা পালন করেছে হিমন্ত বিশ্ব শর্মায়। হিমন্ত বিশ্ব শর্মা অথবা বিজেপির উদ্দেশ্য এই নহয় যে দলে বৃহৎ সংখ্যক আসন লাভ করক, কিন্তু উদ্দেশ্য এইটাই অনাবরুর ভোট বিভাজিত করে ইউপিপিএলক সহায় করে হাগ্রামা মহিলাক বিপদত তোলা। উদালগুড়ির ধনশিরিত হিমন্ত বিশ্বর নির্বাচনী সভা, পুনৰ হিমন্ত বিশ্বর আক্রমণের লক্ষ্য হাগ্রামা মহিলারই। ইলেকশনের সময় কব যে অরুণোদয় আসনি আহিব, মই সহি করিলে নাপাও। মহিলার আত্মসহায়ক গোট বিপিএফে সহি করিলে নাপায়। কি বিপিএফ ভগবান নেকি? বিপিএফে সহি করিলে সব হব, নহলে নহব? কি বিপিএফ ভগবান নেকি? যাকালি রিহন দৈমারিয়ে কয়ে আছে যে মই সহি নকলে অরুণোদয় নাপায়। আরে অরুণোদয় বিপিএফর ঘরের পর আহিব নেকি? অরুণোদয় কি বিপিএফর ঘরের পর আহিব নেকি? কার সাহস আছে দুখিয়া মানুষ নিদিয়াক থাকিব? কার সাহস আছে এইবার আমার বিটিসি বাসীর মাটি কিনা বেচাত কোনে বাধা দিব পারিব? মোক দেখুয়াই দিয়কচোন। এই দিন নহব আর
এই দিন নহব কিয় আই মাতৃসকলক ইলেকশনৰ মিটিঙত আহিবৰ কাৰণে কব লাগিব নেকি যে আমাৰ মিটিঙত যদি নাহ পঞ্চাশ হাজাৰ টকাটো নিদিওঁ আৰে আপোনাৰ ঘৰৰ পৰা পইচা দি আছে নেকি আমি এনেকুৱা কথা কওঁ নেকি কেতিয়াবা আজি বাগবৰ জনিয়া ধুবুৰী আমাক ভোট দিয়া বাটেই দিয়ক আজি বিজেপি দলেতো তাতো বৈষম্য কৰা নাই ভোট দিয়ক নিদিয়ক মানুহৰ অধিকাৰ যে চৰকাৰী আঁচনি ভোট দিয়াই পাব লাগিব ভোট নিদিয়াই পাব লাগিব এইটো ৰাইজৰ অধিকাৰ এটা কথা জানিব চন্দ্ৰ আৰু সূৰ্যটো বুজি পায় সূৰ্যৰ পোহৰ পৰিলেহে চন্দ্ৰ জিলিকি থাকে নে জিলিকি থাকে সূৰ্য নাথাকিলে চন্দ্ৰ থাকিব নেকি সূৰ্য নাথাকিলে চন্দ্ৰ থাকিব নেকি যদি নৰেন্দ্ৰ মোদী নাথাকে হাগ্ৰামা মহিলাৰী ভেলু আছে নেকি কওকচোন সূৰ্যটো কোন হয় এই যে টকা পইচা আহে ক'ৰ পৰা আহে হাগ্ৰামা মহিলাৰীকে নোট বনায় নেকি মই দিম বুলি যে কৈ থাকে নোটৰ প্ৰিণ্টিং প্ৰেছ আছে নেকি গতিকে এইবিলাক কৰি বিটিচিৰ মানুহক ইমান দিন দমন কৰি থাকিলে আই মাতৃসকলক এনেকৈ কথা ক'ব লাগেনে হয় মোৰ চহী নহ'লে পঞ্চাশ হাজাৰ টকা নাপাওঁ হয় আপুনি কি ভগৱান হিমন্ত বিশ্ব শৰ্মা ক্ৰমাৎ আক্ৰমণাত্মক হৈ পৰিছে হিমন্ত বিশ্বৰ এই ভূমিকাত হতবাক বিপিএফ বিপিএফে সপোনতো ভবা নাছিল হাগ্ৰামা মহিলাৰী ঘনিষ্ঠ হিমন্ত বিশ্বই এনেকৈ হাগ্ৰামা মহিলাৰীক আক্ৰমণ কৰিব লগে লগে বিপিএফে ৰণ কৌশল সলনি কৰিবলৈ বাধ্য হৈছে প্ৰথম অৱস্থাত বিপিএফে ভাবিছিল কেৱল ৰঞ্জিত দাসে নিজাববীয়াকৈ বিজেপি পাৰ্টী থিয় কৰাব বিচাৰিছে কিন্তু হিমন্ত বিশ্বৰ তৎপৰতাৰ লগে লগে বিপিএফে গম পাইছে প্ৰকৃত ৰণকৌশল কি বিটিআৰ চুক্তিক লৈ বিপিএফৰ ৰাজনীতি হিমন্তৰ নিৰ্বাচনী ভাষণ বিপিএফৰ অস্ত্ৰ হিমন্তই কৈছিল নতুন বিটিআৰ চুক্তি অনুসৰি অনাবৰুৱে ইচ্ছা কৰিলে বিটিআৰ এৰিব পাৰিব হিমন্ত বিশ্বই হাগ্ৰামাৰ অভিযোগৰ প্ৰত্যুত্তৰ দিলে বিটিআৰ একৰ্ড হ'ল হাগ্ৰামাৰ মহিলাৰীয়ে বিটিআৰ একৰ্ডৰ এগেইনষ্টত মিটিঙে সভাই কৈ থাকে আৰে বাবা বিটিআৰ একৰ্ডত চহী কোনে মাৰিছিলে বিটিআৰ একৰ্ডত চহী হাগ্ৰামাৰ মহিলাৰীয়ে মাৰিছিল নে নাই তেওঁ সুধি ল'ব আজি তেওঁ নিজে চহী মাৰে আৰু ইয়াত আহি কয় যে বিটিআৰ একৰ্ড বেয়া হিমন্ত বিশ্ব শৰ্মাই যেতিয়া ওদালগুৰি ধনশিৰিত এইদৰে বক্তব্য ৰাখি আছিল সেই সময়ত কুকুৰাজাৰত ব্যস্ত আছিল হাগ্ৰামা মহিলাই হাগ্ৰামা মহিলাই হিমন্তৰ বক্তব্যৰ বিষয়ে যেন আগতেই জানিছিল হাগ্ৰামা মহিলাই ইংগিত দিলে হিমন্ত বিশ্বৰ সৈতে তেওঁৰ এক গোপন বুজাবুজি আছে কৈছে নেকি মই যোৱাকালিও কৈছে আমাৰ দিছপুৰ আৰু দিল্লীত বিজেপিৰ লগতে আছে আৰু মই কৈছে না অলপ আগত হেমন্ত আৰু মই দুজনৰ খাজিয়াটো বুজাবুজি খাজিয়া সি আজি ঠিকছে হৰিচিঙাত গালি দিব সি হৰিচিঙা আৰু ধনশিৰিত ঠিকছে গালি দিব অহাকালি মই ঠিকছে গালি দিম তাক ফালাফালি বুজাবুজিহে হাগ্ৰামা মহিলাৰ এই বক্তব্য কিন্তু কোনো বিশ্বাসত ল'ব খোজা নাই আচলতে হাগ্ৰামা মহিলাই ভালকৈ জানে হিমন্ত বিশ্বৰ লক্ষ্য হিচাপে বাছি লৈছে হাগ্ৰামা মহিলাৰীৰ লগত থকা অনাবৰুৰ ভোট যাতে বিভাজিত নহয় সেইবাবে হয়তো হাগ্ৰামা মহিলাৰীয়ে হাঁহি হাঁহি কৈছে হিমন্ত বিশ্বৰ সৈতে আমাৰ বুজাবুজি আছে হাগ্ৰামা মহিলাৰীৰ ক্ষমাত ৰণকৌশল বুজি পাইছে হাগ্ৰামা মহিলাই ভালকৈ জানে ইউ পি পি এলৰ লগত বড়ো ভোট আছে যদিও অনাবৰুৰ সমৰ্থন তেওঁলোকে বিশেষভাৱে লাভ কৰিবলৈ সক্ষম হোৱা নাই প্ৰথমবাৰ যেতিয়া বড়ো চুক্তি হৈছিল সেই সময়ত বি টি চি গঠন হোৱাৰ সময়ত বি পি এফৰ নেতৃত্বই কৌশলগতভাৱে বিশ্বৰ বা বাইশটা সমষ্টি এনেদৰে নিৰ্ণয় কৰি উলিয়াইছিল যে যিকেইটা সমষ্টিত বড়ো ভোটাৰে নিৰ্ণায়ক ভূমিকা পালন কৰে এতিয়া সেই বড়ো ভোটাৰৰ নিৰ্ণায়ক ভূমিকা পালন কৰা এই সমষ্টিকেইটাই বি পি এফৰ বাবে কাল হৈ পৰিছে ইউ পি পি এলৰ প্ৰত্যাহ্বানৰ মাজতেই বিজেপিয়ে হাগ্ৰামাৰ ভোট ভাঙিবলৈ চেষ্টা কৰাৰ লগে লগে হাগ্ৰামাই এতিয়া তেওঁৰ প্ৰধান শত্ৰু হিচাপে ইউ পি পি এলৰ পৰিৱৰ্তে বিজেপি বুলি মন্তব্য কৰিবলৈ বাধ্য হৈছে আমাৰ লগত একো ফেক্টৰ নহয় এতিয়া আমাৰ যুদ্ধটো হ'ব বিজেপিৰ লগত চিধা কথা আগৰ ইউ পি পি এলৰ লগত হৈ আছিলে কিন্তু এই একমাহ ধৰি আমাৰ যুদ্ধটো হৈছে বিজেপিৰ লগত বিজেপি আৰু বি পি এফ মেইন যুদ্ধটো হয় যুদ্ধটো বহুত আছে
কংগ্রেসও আছে, এ আই ইউ ডিএফও আছে, ইউ পি পি এলও আছে, হীরা চৰণীয়াও আছে, কিন্তু আসল যুদ্ধটো হব এতিয়া বিজেপিৰ লগত। প্ৰমোদ বৰাই দেখি হাগ্ৰামা মহিলাৰ মুখত কোনো চিন্তা নাই, নিশ্চিন্তভাৱে হাগ্ৰামা মহিলাৰ নিৰ্বাচনী প্ৰচাৰ চলাই আছে, কিন্তু ভিতৰি ভিতৰি তেওঁ চিন্তিত। চিন্তিত হোৱাৰ মূল কাৰণ হিমন্ত বিশ্বৰ তৎপৰতা। হাগ্ৰামা মহিলাই ভালকৈ জানে এই নিৰ্বাচনত বিজেপিয়ে যথেষ্ট সংখ্যক আসন লাভ কৰিবলৈ সক্ষম নহয়, কিন্তু বিজেপিয়ে আজমলে এটা সময়ত কংগ্ৰেছৰ ভোট ভাঙাৰ দৰে এইবাৰ যে তেওঁলোকৰ ভোট ভাঙিব ওলাইছে সেই কথাও বুজি পাইছে হাগ্ৰামা মহিলাই। বিটিআৰ নিৰ্বাচনত এবাৰ কি হ'ব, কোনটো দলে কেইখন আসন পাব? গুৰিৰ পৰা শ্ৰীৰামপুৰলৈকে আমাৰ ছিটটো 25-30, মিনিমাম 25। বিজেপি মোৰ হিচাপৰ আজিৰ দিনত দুটা আছে, কিন্তু সেইটো মই সহায় কৰিব লাগিব, মই সহায় নকৰিলে এই দুটাও নিজিকিব। ইউ পি পি এলে আজিৰ দিনত মই দেখা নাই, এখনো নাই, কিন্তু ইউ ডি এফক মই দুটামান দেখিছে, কংগ্ৰেছ এটামান দেখিছে। বহুতে হিমন্ত বিশ্ব শৰ্মাই যিকোনো প্ৰকাৰে হাগ্ৰামা মহিলাক আচলতে এইবাৰ ক্ষমতাচ্যুত কৰিব বিচাৰিছে। বিটিআৰ চুক্তি স্বাক্ষৰ হোৱাৰ পিছতেই হিমন্ত বিশ্বৰ হাগ্ৰামা মহিলাই সংঘাত হৈছিল। প্ৰধানমন্ত্ৰী মোদীৰ উপস্থিতিত অনুষ্ঠিত সভাত হাগ্ৰামা মহিলাই ক্ষোভ প্ৰকাশ কৰি কাৰ্যত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালক প্ৰশংসা কৰিছিল। তাতেই ক্ষুণ্ণ হৈ পৰিছিল হিমন্ত বিশ্ব সভা, আৰু তাৰেই প্ৰতিশোধ ল'বলৈ এতিয়া দিনে নিশাই হিমন্ত বিশ্ব ব্যস্ত হৈ পৰিছে হাগ্ৰামাক প্ৰতিহত কৰিবলৈ। বহুত ভোট দিলোঁ, তিনিবাৰ ভোট দিলোঁ, আৰু ভোট দিয়াৰ পিছতো আমাৰ সমস্যাবিলাক সমাধান হোৱা নাই। সেইকাৰণে মই যোৱাকালি এজনক কৈছোঁ যে বিপিএফক চালে তিনিবাৰ, বিজেপিক চাওক মাত্ৰ একবাৰ। ব্যুৰো ৰিপৰ্ট, DY365।